নগাঁও সমষ্টিৰ পৰাই লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পূৰ্ণ সম্ভাৱনা সাংসদ গৌৰৱ গগৈৰ। কংগ্ৰেছ হাইকমাণ্ডক জনালে গৌৰৱ গগৈয়ে নগাঁৱৰ সম্ভ্ৰান্ত হোটেলত প্ৰত্যুৎ বৰদলৈৰ ঘনিষ্ঠ নেতাৰে বৈঠক গৌৰৱ গগৈৰ। কংগ্ৰেছ নেতা ৰাহুল গান্ধীলৈ চি আই ডিৰ চমন। ন্যায় যাত্ৰাৰ সময়ত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰত চমন জাৰি কৰিছে চি আই ডিয়ে। 23 ফেব্ৰুৱাৰীৰ দিনৰ 11:30 বজাত চি আই ডি কাৰ্যালয়ত হাজিৰৰ নিৰ্দেশ ৰাহুল গান্ধীক। কে চি বেণুগোপাল, জিতেন্দ্ৰ সিং, ভূপেন বৰা, গৌৰৱ গগৈ, দেৱব্ৰত শইকীয়ালৈও চমন। মহাৰাষ্ট্ৰ চৰকাৰৰ বেংক একাউণ্টৰ পৰা 1,20,00,000 টকা লুটি আৰক্ষীৰ জালত মোৰাঝাৰৰ 2 শিক্ষক। আদালতৰ নিৰ্দেশত 2 শিক্ষকক দুদিনৰ জিম্মাত লৈ মাৰাথন জিলা আৰক্ষীৰ। একতাৰ শ্লোগান দিয়া বিৰোধীৰ মাজত দিনে দিনে বাঢ়িছে বিভাজন। ইণ্ডিয়া এলায়েন্সৰ পৰা এটা এটাকৈ বিৰোধী দলৰ বহিৰ্গমন আৰম্ভ। শাসকীয় বিজেপিৰ বিপৰীতে আপ, টি এম চি, এ আই ইউ ডি এফৰ আক্ৰমণৰ বলি নিৰূপায় কংগ্ৰেছ দল। খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছৰ শুভাৰম্ভ। সৰুসজা ষ্টেডিয়ামত আৰম্ভৰ পূৰ্ণ উদ্বোধনী অনুষ্ঠান। অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰৰ অংশগ্ৰহণ। নিশা পাপনৰ সংগীতানুষ্ঠান। নমস্কাৰ, স্বাগতম। এয়া হৈছে ছুপাৰ প্ৰাইম 18 ষ্টুডিঅ'ত মই প্ৰাঞ্চল। আৰম্ভণিতে ব্ৰেকিং নিউজ। নগাঁৱৰ পৰাই নিৰ্বাচন খেলাৰ পূৰ্ণ সম্ভাৱনা সাংসদ গৌৰৱ গগৈৰ। ইতিমধ্যে এই সন্দৰ্ভত ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীক সাংসদ গৌৰৱ গগৈয়ে অৱগত কৰিছে বুলি বিশেষ সূত্ৰৰ তৰফৰ পৰা জানিব পৰা গৈছে। আনকি বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ নগাঁৱৰ ঘনিষ্ঠ বহু কংগ্ৰেছ নেতাকৰ্মীৰে এক বিশেষ বৈঠকতো গৌৰৱ গগৈ মিলিত হৈছে। নগাঁৱৰ এখন সম্ভ্ৰান্ত হোটেলত প্ৰদ্যুৎ বৰদলৈৰ ঘনিষ্ঠ নেতাসকলৰ সৈতে এক বৈঠকত মিলিত হোৱাৰ আলোকচিত্ৰও News18ৰ হাতত পৰিছে। এই ফটোখনে স্পষ্ট কৰি তুলিছে প্ৰদ্যুৎ বৰদলৈক বঞ্চিত কৰি নগাঁৱৰ পৰাই লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বৰ্তমানৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈয়ে। ইফালে গৌৰৱ গগৈৰ এই তৎপৰতাৰ বিষয়ে জানি প্ৰদ্যুৎ বৰদলৈ তেওঁ সাজু হৈছে হাইকমাণ্ডক সাক্ষাৎ কৰিবৰ বাবে। কাইলৈ হাইকমাণ্ডক সাক্ষাৎ কৰিব প্ৰদ্যুৎ বৰদলৈ। নিজৰ ক্ষোভ আৰু অসন্তুষ্টিৰ কথা ৰাহুল গান্ধীক ব্যক্ত কৰিব। ইতিমধ্যেই এই সমগ্ৰ বিষয়টো সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। ইতিপূৰ্বে আজি প্ৰদ্যুৎ বৰদলৈয়ে মই সোণৰ চামুচ মুখত লৈ জন্মগ্ৰহণ কৰা নাই বুলি এক প্ৰকাৰ গৌৰৱ গগৈক কটাক্ষ কৰিছিল। গৌৰৱৰ দৰে 3-4টা সমষ্টিত প্ৰাৰ্থিত্বৰ বাবে আবেদন জনোৱা নাই বুলি মন্তব্য কৰি অসন্তুষ্ট প্ৰদ্যুৎ বৰদলৈয়ে নগাঁৱৰ পৰাই আবেদন দাখিল কৰিছে বুলিও উল্লেখ কৰে। ন নম্বৰ নগাঁও লোকসভা সমষ্টি মুঠ ভোটাৰ 17,16,309 জন। সংখ্যালঘু ভোটাৰৰ সংখ্যা তাত বেছি, 9,88,101 জন সংখ্যালঘু ভোটাৰ। 57.57% হৈছে সংখ্যালঘু ভোটাৰ। ইফালে সংখ্যাগুৰু ভোটাৰ হৈছে 7,28,208গৰাকী, 42.43%। আৰু এই নগাঁও লোকসভা সমষ্টিত সংখ্যালঘু ভোটাৰে এক নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। 9,88,101 জন আছে সংখ্যালঘু ভোটাৰ। আৰু শতাংশৰ হিচাপত যদি আমি চাওঁ, 57.57% হৈছে সংখ্যালঘু ভোটাৰ ন নম্বৰ নগাঁও লোকসভা সমষ্টিৰ। মুঠ ভোটাৰৰ 57.57% হৈছে সংখ্যালঘু ভোটাৰ। স্বাভাৱিকতে ই এটা ফেক্টৰ হিচাপে পৰিগণিত হ'ব। আৰু এই নগাঁওক লৈয়ে যুঁজ বাগৰ চলি আছে। নগাঁওক লৈ কংগ্ৰেছৰ ভিতৰ চৰাত এয়া তীব্ৰ যুঁজ। কোনোবাই কৈছে মোক লাগে, আন কোনোবাই কৈছে মোক লাগে। বিশেষকৈ প্ৰদ্যুৎ বৰদলৈ আৰু গৌৰৱ গগৈৰ যুঁজ নগাঁও লোকসভা সমষ্টিক লৈ। প্ৰদ্যুৎ বৰদলৈয়ে বাৰে বাৰে কটাক্ষ কৰিছে, সোণৰ চামুচ মুখত লৈ মই জন্মগ্ৰহণ কৰা নাই। প্ৰদ্যুৎ বৰদলৈৰ এই মন্তব্য এক প্ৰকাৰ গৌৰৱ গগৈকে কটাক্ষ কৰিছে প্ৰদ্যুৎ বৰদলৈয়ে। আৰু তাৰ মাজতে আহিছে সবাতোকৈ ডাঙৰ খবৰটো যে গৌৰৱ গগৈয়ে নিজৰ টিকট সুনিশ্চিত কৰাৰ বাবে ইতিমধ্যে কথা পাতিছে আৰু এক বিশেষ আলোচনা ইতিমধ্যে চলি গৈছে নগাঁও লোকসভা সমষ্টিক লৈ। গৌৰৱ গগৈয়ে পোৱাটো এক প্ৰকাৰ এই মুহূৰ্তত খাটাং হৈছে। আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা লাইভত আছে। নীলোৎপল, সবাতোকৈ ডাঙৰ খবৰ এই মুহূৰ্তৰ গৌৰৱ গগৈ এক প্ৰকাৰ খাটাং নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট পোৱাটো। নিশ্চয় নিশ্চয় প্ৰাঞ্জল, আমি যোৱা 5 ফেব্ৰুৱাৰীতে আমি News18 অসম নৰ্থ ইষ্টৰ আমি প্ৰাইম টাইমত আমি কৈছিলোঁ যে নগাঁও অসমৰ 2টা লোকসভা সমষ্টিৰ টিকটেই বৰ্তমান ফাইনেল হৈছে। তাৰে এটা হৈছে নগাঁও লোকসভা সমষ্টি য'ত গৌৰৱ গগৈ টিকট লাভ কৰিব, আনটো হৈছে ধুবুৰী লোকসভা সমষ্টি য'ত ৰকিবুল হোছেনে প্ৰাৰ্থিত্ব লাভ কৰিব। মই পুনৰ কৈছোঁ যে নগাঁও লোকসভা সমষ্টিত বৰ্তমান চিটিং এম পি আছে। 4 বাৰ বিজেপিৰ হাতত থকাৰ পিছত
সাংসদ প্রদ্যুৎ বৰদলৈ নগাঁও লোকসভা সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিলে। কিন্তু তাৰ পিছত এবাৰ নগাঁও লোকসভা সমষ্টিত নিৰ্বাচন কৰিবলৈ মন মেলিছে গৌৰৱ গগৈয়ে। গৌৰৱ গগৈয়ে আমি বাৰম্বাৰ যেতিয়া তেওঁক প্ৰশ্ন কৰোঁ যে আপুনি ক'ত নিৰ্বাচন খেলিব, তেতিয়া তেওঁ উত্তৰ দিয়ে যে মোক যদি দলে সাংসদৰ টিকট দিয়ে য'তেই দিয়ে মই তাতে নিৰ্বাচন খেলিম, যদি টিকট নিদিয়ে যদি বিধানসভাত দিয়ে বিধানসভাত খেলিম, নহ'লে যদি টিকট নিৰ্বাচন খেলাটো নিবিচাৰে তেনেহ'লে মই প্ৰতিদ্বন্দ্বিতা নকৰোঁ। কিন্তু সেয়া সঁচা নহয়। প্ৰাঞ্জল, সাংসদ গৌৰৱ গগৈ ইতিমধ্যে সোনিয়া গান্ধী আৰু ৰাহুল গান্ধীক লগ কৰি নগাঁও লোকসভাত তেওঁ খেলিব বুলি স্পষ্ট কৰিছে আৰু তেওঁ নগাঁৱৰ পৰা খেলিব বিচাৰে বুলি তেওঁ সেই কথা জনাইছে। আৰু তেওঁ এই কথা জনোৱাৰ পিছত টিকট লাভ কৰাটো নিশ্চিত, কাৰণ তেওঁ বিৰোধী দলৰ উপদলপতি আৰু কংগ্ৰেছ ৱৰ্কিং কমিটিৰ মেম্বাৰ। আৰু ইয়াৰ বিপৰীতে প্ৰদ্যুৎ বৰদলৈ, যিগৰাকী সাংসদে বহুদিনৰ অন্তত নগাঁৱত কংগ্ৰেছক বিজয়ৰ সোৱাদ দিছিলে, সেইগৰাকী সাংসদ বঞ্চিত হোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে। মই প্ৰাঞ্জল পুনৰ কৈছো, আজি আমাৰ প্ৰাইম ডিবেট অনুষ্ঠানত, পৰাপৰ্যায়ত প্ৰাইম ডিবেট অনুষ্ঠানত যি কংগ্ৰেছ ত্যাগ কৰি যোৱা কেইবাগৰাকীও নেতাই কিন্তু মন্তব্য কৰিছিল যে লোকসভাৰ নিৰ্বাচনৰ টিকট ঘোষণা হোৱাৰ পিছতেই কংগ্ৰেছৰ দল ত্যাগৰ ধুম উঠিব আৰু সেয়া হ'ব, সেয়া নিশ্চিত হৈ পৰিছে। মই পুনৰ কৈছো প্ৰাঞ্জল, সাংসদ গৌৰৱ গগৈ কেৱলমাত্ৰ নগাঁৱত লোকসভাত নিৰ্বাচন খেলিবলৈ মন কৰা কথাই নহয়, তেওঁ ইতিমধ্যে প্ৰদ্যুৎ বৰদলৈ ঘনিষ্ঠ, বহু কংগ্ৰেছীৰ সৈতে বৈঠকত মিলিত হৈছে। যিসকল কংগ্ৰেছী যিসকল নেতা আছে তেওঁলোক কেৱলমাত্ৰ প্ৰদ্যুৎ বৰদলৈ ঘনিষ্ঠ নহয়, তেওঁলোকে নিষ্ঠাৰে কংগ্ৰেছ কৰে, সেয়ে তেওঁলোকে গৌৰৱ গগৈৰ সৈতে বৈঠকত মিলিত হৈছে। কিন্তু সেইসকল তেওঁলোকক বিভিন্ন নিৰ্বাচনৰ কথা কোৱা কৈছে, অৱশ্যে তেওঁলোকক এতিয়ালৈকে কোৱা নাই যে তেওঁ নগাঁৱত নিৰ্বাচন খেলিব, কিন্তু সকলোৰে সৈতে যোগাযোগ ৰাহুল গান্ধীৰ গুড বুকত গৌৰৱ গগৈৰ নাম আছে আৰু ৰাহুল গান্ধীয়েও বিচাৰে গৌৰৱ গগৈ তেওঁৰ কাষত থকাটো। আৰু যিহেতু এইবাৰ লোকসভা নিৰ্বাচনত তিনিখন আসনক লৈ বিশেষ অংক চলি আছে বিৰোধীৰ মাজত, নগাঁও, বৰপেটা আৰু ধুবুৰী, আৰু নগাঁৱত এক প্ৰকাৰ জয় হোৱাটো খাটাং বুলিয়ে বিভিন্নজনে কৈছে। বিৰোধী শিবিৰৰ বাবে ই এটা আশাব্যঞ্জক খবৰ হ'ব পাৰে। মানে প্ৰদ্যুৎ বৰদলৈও এজন সবল নেতা, তেওঁ দলীয় যিখিনি নিৰ্দেশ আছে সেয়া সময়ে সময়ে মানি চলে, কিন্তু এতিয়া কেৱল মানে গৌৰৱ গগৈ ৰাহুল গান্ধীৰ গুড বুকত তেওঁৰ নাম থকাৰ বাবেই এই টিকটৰ বাবে তেওঁ দাবীদাৰ নেকি, সেইটো এটা ডাঙৰ প্ৰশ্ন। ৰাহুল গান্ধীৰ ঘনিষ্ঠ প্ৰাঞ্জল, ৰাহুল গান্ধীৰ গুড বুকত নাম আছে, আৰু ৰাহুল গান্ধীৰ গুড বুকত নাম থকাৰ আন এটা কাৰণ হৈছে গৌৰৱ গগৈৰ দেহত আছে ব্লু ব্লাড। মই পুনৰ কৈছো যে ইয়াৰ পূৰ্বে কংগ্ৰেছৰ যেতিয়াই ব্লু ব্লাডৰ কথা ওলায় তেতিয়াই কংগ্ৰেছে ইয়াক নস্যাত কৰে, সমালোচনা কৰে। পূৰ্বে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেতিয়া কংগ্ৰেছ ত্যাগ কৰি আহিছিলে তেতিয়া তেওঁ আক্ষেপেৰে কৈছিল যে ব্লু ব্লাডেড নহ'লে কংগ্ৰেছৰ কোনো কাম নাই, আৰু সেয়া সঁচা প্ৰতিপন্ন হ'বলৈ গৈ আছে সাংসদ প্ৰদ্যুৎ বৰদলৈৰ ক্ষেত্ৰত। প্ৰদ্যুৎ বৰদলৈ চাৰি বছৰ বিশ বছৰৰ পিছত নগাঁও লোকসভা উদ্ধাৰ কৰিছিলে, নৃপেন গোস্বামী ইয়াৰ আগত সাংসদ আছিলে কেইটামান দিনৰ বাবে, কিন্তু তাৰ পিছৰ পৰা ৰাজেন গোহাঁই একেৰাহে জিকি আহিছিলে, কিন্তু সেই সমষ্টিত তেওঁ 2019 চনত তেওঁ ইয়াৰ পৰা জয়ী হৈছিলে আৰু সেয়া কংগ্ৰেছৰ বাবে ডাঙৰ সফলতা আছিলে। এতিয়াৰ যি নগাঁও লোকসভা সমষ্টি 57.57% সংখ্যালঘু ভোটাৰ আছে, 42.43% যি সংখ্যাগুৰু ভোটাৰ আছে সেই সময়ত কিন্তু তেনেকুৱা নাছিলে, সেইখন মাত্ৰ 45% সংখ্যালঘু ভোটাৰ আছিলে, বাকী যি 54% কিন্তু সংখ্যাগুৰু ভোটাৰ আছিলে। সেই সময়তো কিন্তু কংগ্ৰেছৰ পৰা নিৰ্বাচন খেলি পেলাই প্ৰদ্যুৎ বৰদলৈ জয়লাভ কৰিছিলে। গতিকে সেইগৰাকী সাংসদক কিয় বঞ্চিত কৰা হৈছে, সেইগৰাকী সাংসদক বঞ্চিত কৰাৰ একমাত্ৰ কাৰণ হৈছে কাৰণ CWC মেম্বাৰ বা বিৰোধী উপদলপতিৰ উপৰিও সাংসদ গৌৰৱ গগৈৰ দেহত ব্লু ব্লাড আছে। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ, প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ গান্ধী পৰিয়ালৰ অতি ঘনিষ্ঠ আছিলে আৰু সেই সূত্ৰে কিন্তু গৌৰৱ গগৈও গান্ধী পৰিয়ালৰ ঘনিষ্ঠ, আৰু সেয়ে ৰাহুল গান্ধীৰ গুড বুকত, সোনিয়া গান্ধীৰ গুড বুকত বৰ্তমান কেৱলমাত্ৰ গৌৰৱ গগৈৰ নাম আছে। কিন্তু ইয়াৰ বিপৰীতে যদি আমি চাওঁ কটন কলেজৰ পৰা জে এন ইউৰ পৰা পুনৰ মাৰ্ঘেৰিটাৰ বিধায়ক আৰু তাৰপিছত যুৱ কংগ্ৰেছ NSUI কৰি বিধায়ক হোৱা সাংসদ প্ৰদ্যুৎ বৰদলৈ, যিগৰাকী মন্ত্ৰী হৈছে পৰৱৰ্তী সময়ত, কিন্তু সাংসদ প্ৰদ্যুৎ বৰদলৈ 1996 চনত তৰুণ গগৈ যেতিয়া পৰাজিত হৈছিলে কেশৱ মহন্তৰ হাতত, প্ৰয়াত তৰুণ গগৈক তেওঁ মাৰ্ঘেৰিটা আসনখন এৰি দিছিলে আৰু সেই ত্যাগৰ ফলস্বৰূপে বৰ্তমান তেওঁৰ পুত্ৰৰ হাতত তেওঁৰ টিকট হেৰুৱাব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। ত্যাগৰ প্ৰতিফলন তেওঁৰ ক্ষেত্ৰত নঘটিব, প্ৰদ্যুৎ বৰদলৈয়ে ত্যাগৰ প্ৰতিফল নাপাব, এইটো এটা অশনি সংকেত প্ৰদ্যুৎ বৰদলৈৰ বাবে। কিন্তু প্ৰদ্যুৎ বৰদলৈ নাচুবান্দা হৈ আছে, তেওঁৰ এই সমষ্টিটো লাগিবই কাৰণ তেওঁ ইয়াৰ পৰা জয়ী হোৱা এজন সাংসদ হয়। আৰু স্বাভাৱিকতে এতিয়া তেওঁ দলীয় হাইকমাণ্ডক সাক্ষাৎ কৰিম বুলি কৈছে, সেয়াও হ'ব লক্ষণীয়। নিজৰ মনৰ অসন্তুষ্টি প্ৰকাশ কৰিম বুলি কৈছে, সেয়াও হ'ব লক্ষণীয়। তেওঁৰ অসন্তুষ্টি দলীয় হাইকমাণ্ডে কেনেধৰণে লয়, তেওঁৰ কথা কিমান শুনে, এয়া সামগ্ৰিকভাৱে পৰৱৰ্তী সময়ত গুৰুত্বপূৰ্ণ হ'ব। ধন্যবাদ নিৰুৎপল, এইখিনি শেহতীয়া আপডেটৰ বাবে।
Horosoti Puzartida, Nunmatipra, Nihuzwa, Duisatri, Tihut Tarwa Gotonar Sansular, Mazote, Mohanagripra, Tini Satri, Nihuzwa, Batari Pagose, Hutra February Pra Nirute Huese, Satri Tinigoraki, Janibo Pramote, Hutra February Dina, Satri Kigurake, Koropra, Bandhubir Gorolo Lagosil, Kidu Hontia Porjanto, Gorolo Gurino Hat, Kiso Sintito Hopore, Aru Bandhubir Goro, Takebuli Havezodu, Utro Tariho, Gorolo Gurino Hat, Unnoistari, Hortat Azi, Prajutispur, Aru Kitanat, Ezahar Dakilkore. জানিব পৰামতে তিনিগৰাকী ছাত্ৰীৰ ভিতৰত এগৰাকী ছাত্ৰীৰ হাতত মোবাইল ফোন আছিল যদিও এতিয়া মোবাইল ফোনটো সুইচ অফ হৈ আছে সম্প্ৰতি প্ৰাগজ্যোতিষপুৰ আৰক্ষী থানাই ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে ডাঙৰ খবৰ কিহুৰি নিৰুদ্দেশৰ ঘটনা অসমত এতিয়া ঘনাই হ'ব ধৰিছে প্ৰথমে মহানগৰীৰ নুনমাটিৰ কিহুৰি সন্ধান হৈছিল তাৰ পিছত মৰিয়নীৰ আৰু এতিয়া পুনৰ সেই একেই নুনমাটি কিহতিয়া ঘটনা এটো একেবাৰে নতুন ঘটনা এটো ডাঙৰ খবৰ সন্মুখলৈ আহিছে Horosoti Puzadina, Nunmati Pra Nihuzwa Dui Satri, Tihut Uddharwa Ghatonar, Sansonnomar Nojaunte, Punor Tinigoraki Satri Nihuzwar Eta Batori Pua Goise, Muthote Etia, Ohomor Kihuri Aru Satri Ba Juboti, Ek Prokar Teolukok Jen Eta Mohole Bishesh Drishti Rakhise, Aru Teolukor Upote Jen Etia Soku, 17 February Pra Nirdesh Hoi Ase Satri Tinigoraki, Eya Hoise Aji Totthyo Udghaton Hoa Satri Tinigorakir Khobor. 17 February dinner, Satri ke gura ke ghoro pra bandhubi ghorle udai gosil. Kino khondhya guri na hisil. Aru tar pasot, uthor tarikhyo puriyalo luke bhavisil hoyto aji guri ahibo. Tetiyao na hil. Obohekhot aji sokolo opekkhar onto pelai. Te luke arukhik aksapil goi. Aru arukhit ezahar dakhil korise. Kino phone switch off ke Satri ke gura ke. Amar sangbadik Ojoy Barman phone line ot ase. Ojoy, khehotiya update ki ase apnar logot. হনিসক পাঞ্জল মহানগরী বিভিন্ন প্রান্ত সংগ্রহিত হয়েছে একাধিক ছাত্রী নিরুদ্ধ কিকোই নিরুদ্ধ ঘটনা আর এইবার ছাত্রী নিরুদ্ধ হয়েছে পাঁচবিশপুর থানা অন্তর্গত বন্দা আমগাঁওর বীরকুচি অঞ্চলত তিনিগৰাকী স্কুলে ছাত্রী জানিব পাৰোঁ তিনিগৰাকী বীরকুচির রঘুনাথ চৌধুরী হিন্দি বিদ্যালয়ের ছাত্রী নবম শ্রেণীত তেওঁলোকে অধ্যয়ন কৰি আছে আৰু ছাত্রী তিনিগৰাকীয়ে একেলগে বান্ধবী ঘৰত যোৱা শনিবাৰে 17 ফেব্ৰুৱাৰী শনিবাৰে বান্ধবী ঘৰত যাম বুলি ঘৰৰ পৰা ওলাই আহিছিল আৰু তেতিয়াৰ পৰাই বর্তমানলৈকে কোনো সন্ধান পোৱা নাই আৰু স্বাভাৱিকতে আৰক্ষীৰ কাকচোপাৰ ক্ষেত্ৰত কিছু পলম কৰিছে পৰিয়ালৰ লোকে আহিব বুলি ভাবি আছিল নিউজ ৰুমৰ পৰা আমাৰ আনেকগৰাকী খটিৰ সংবাদিক বিৰিনচি দেখাও লাইভত আছে বিৰিনচি বহুদিন বাদ চালে তেওঁলোকে তিনিদিন বাদ চালে তাৰ পাছতে আৰক্ষীৰ কাক চাপিল গৈ লগে লগে আৰক্ষীৰ কাক চাপিলে হয়তো কিবা এটা সদ উত্তৰ পোৱা গ'লহেঁতেন বা কিবা এক তদন্ত প্ৰক্ৰিয়া অন্য গতি ল'লেহেঁতেন নহয় জানো নিশ্চয় পাঞ্জল যে আসলে মহানগরীত যিধরণে কিশোরী যিধরণে আসলে নিরুদ্দেশ হওয়ার যে সন্ধানহীন হওয়ার ঘটনা সংঘটিত হয়েছে সেয়া যথেষ্ট আসলে সকলকে হতচকিত করে তুলিছে আর যেগুলো ছাত্রী আসলে নোহা হয়েছে তেওঁলোকের সেই বয়স পূর্বতে যেগুলো নুনমাটি থানার পর নুনমাটি থানার অধীন যে নুনমাটি যুগী কিশোরী তেওঁলোকের বয়স আর এই 17 তারিখে যিনিগী কিশোরী বান্ধবী ঘরলে গিয়ে আসলে উভতি অহা নাই এই পর্যন্ত তেওঁলোকের বয়স প্রায় সমান গতি এই ধরনের কিশোরীক আসলতে এনেধরণ আমি যেহেতু কিছু সময় পূর্বে যেহেতু আমি একটা কথা কৈছিলোঁ যে রাহুল গেং এটা যিধরণের একটা নেক্সাস আসলে এই কিশোরীসকল আসলে প্রথমতে টার্গেট করে তেখেতসকলক প্রলোভন দিয়া হয় বহিরাজ্যত কিবা কাম দিয়া বা এনে ধরনের কিছু কাম দিয়া লোভ দেখাই দিয়া হওয়ার পরবর্তী সময় তেখেতসকলক সেই ট্রেনে হোক বা এনে এই চক্রটি আসলতে লৈ যায় গতি এই ক্ষেত্রে এই যেহেতু নুনমাটি সেই পূর্ব সেই দুগৰাকী কিশোরী যেহেতু তিহুত আরক্ষী আর সংবাদ মাধ্যমে যিধরণের বাতরি সম্প্রচার তার তৎপরতা আসলে তেওঁলোক উদ্ধার হল কিন্তু এই তিনিগৰাকী খুটৰ পৰহি তেওঁলোক আসলতে বান্ধবী ঘরলৈ গৈছিল কিন্তু এই মুহূর্তলৈকে তেখেত সেই কিশোরীকেইগৰাকী ঘৰলৈ উভতি অহা ইতিমধ্যে পাকজ্যোতিষপুৰ থানায় সমগ্র ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে কিন্তু এই মুহূর্তত তেওঁলোকৰ অৱস্থিতি কি তেওঁলোকৰ হাতত যদি মোবাইল ফোন আছে নিশ্চয়কৈ আৰক্ষীয়ে তেওঁলোকক ট্ৰেচ কৰিব পাৰিব আৰক্ষীয়ে যিহেতু তদন্ত আৰম্ভ কৰিছে স্বাভাৱিকতে প্ৰথমে সেই বান্ধবীগৰাকীৰ ঘৰলৈ আৰক্ষী যাব বা গৈছে অজয় সেইটো কথা ক'ব পাৰিব অজয় আৰক্ষী বান্ধবীগৰাকীৰ ঘৰত গৈছেনে যিহেতুকে আমি ইতিমধ্যে কৈছো যে তিনিগৰাকী বান্ধৱীৰ লগত আন এগৰাকী বান্ধৱীৰ ঘৰত যোৱা কথা কৈছিল কিন্তু পৰিয়াল লোক জ্ঞাত নহয় যে কোন বান্ধৱীৰ ঘৰত গব আৰু সকলোতকৈ ডাঙৰ কথা যি তিনিগৰাকী বান্ধৱী লগোৱা বুলি কৈছিল কিন্তু এজন বান্ধৱীক আন এজন বান্ধৱীৰ কিন্তু ঘৰৰ পৰিয়ালে
চিনি নাপায় আৰু তাৰ মাজতে এটা কথা কিন্তু এগৰাকী ছাত্ৰীৰ লগত কিন্তু মোবাইল ফোন এটা আছে কিন্তু মোবাইল ফোনটো বৰ্তমান চুইচ অফ দেখুৱাই আছে গতিকে ইতিমধ্যে জানাইছে যে আৰক্ষী তদন্ত আৰম্ভ কৰিছে কিন্তু যিহেতুকে মোবাইলটো চুইচ অফ মোবাইলটো চুইচ অফ গতিকে তেওঁলোকৰ সন্ধানমূলক কিছু হয়তো আৰক্ষীয়ে যিটো প্ৰশ্ন মই প্ৰথমে সুধিছিলোঁ বীৰিণচি মূল কথা দুটাই যে ক'ৰবাত অভিভাৱকেও যেনেধৰণৰ তেওঁলোকৰ গুৰুত্ব বহন কৰিব লাগে এই ঘটনাবোৰৰ ক্ষেত্ৰত তেনেধৰণে গুৰুত্ব দিয়া নাই হয়তো বান্ধৱী কোন বান্ধৱী ঘৰত গৈছিল নাজানে চিনিয়ে নাপায় তেনে বান্ধৱী ঘৰত যাবলৈ দিছে আৰু লগতে আৰক্ষীৰ কাকচাপতেও পলম কৰিছে সেইবোৰ বিষয় যথেষ্ট গুৰুত্বপূৰ্ণ নিশ্চয় প্ৰাঞ্জল যে আচলতে মহানগৰ আৰক্ষীৰ বাবে এই মুহূৰ্তত আচলতে যথেষ্ট কঠিন হ'ব যে এই তিনিগৰাকী ছাত্ৰী আচলতে কলৈ গ'ল কাৰ লগত গ'ল তেওঁলোকৰ তথ্যসমূহ যিহেতু পৰ্যায়ক্ৰমে যিহেতু উলিয়াব লাগিব আৰু দেখা পোৱা গৈছে তেওঁলোকৰ হাতত যিটো মোবাইল ফোন আছে সেই মোবাইল ফোনৰ চুইচ অফ গতিকে তেওঁলোকক ট্ৰেছ কৰাৰ ক্ষেত্ৰতো মহানগৰ আৰক্ষীয়ে যথেষ্ট কষ্ট হ'ব তেওঁলোকক যে কোন স্থানত আছে বা তেওঁলোকৰ মোবাইলটো এই মুহূৰ্তত তেওঁলোকৰ হাতত আছে নে নাই যদি দুষ্ট চক্ৰ যদি কবলত পৰিছে নিশ্চয়কৈ সেই চক্ৰটোৱে হয়তো তেওঁলোকৰ মোবাইলটো যদি কাঢ়ি ৰাখিছে তেন্তেহ'লে যথেষ্ট বিপদ হ'ব এই ক্ষেত্ৰত যে তেওঁলোকৰ অভিভাৱকে কিন্তু যিহেতু 17 তাৰিখে বিয়লিৰ ভাগত বান্ধৱীৰ ঘৰলৈ গৈছিল কিছু পলমকৈ যেতিয়া ঘৰলৈ উভতি অহা নাই তেতিয়াই আচলতে তেওঁলোক আৰক্ষী কাষ চাপিব লাগিছিল বা তেওঁলোকে যিধৰণে বিচাৰ খোচাৰ কৰিব লাগিছিল নকৰিলে আজি যিহেতু সমগ্ৰ ঘটনা পোৱা লৈছে মাজত এটা দিন সম্পূৰ্ণ তেওঁলোকে সেই কিশোৰীগৰাকীক বিচৰাৰ ক্ষেত্ৰত তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰে এই ক্ষেত্ৰত যথেষ্ট এতিয়া আৰক্ষীয়ে যিহেতু অভিযান আৰম্ভ কৰিছে কিন্তু কি ধৰণে আচলতে অভিযান আৰম্ভ কৰিছে যিগৰাকী বান্ধৱীৰ ঘৰত যাম বুলি কৈছিল তেওঁলোকৰ ঘৰত যোৱা নাই বা তেওঁলোকৰ লগত চিনা জনা নাই অভিভাৱকৰ কেনেধৰণে তদন্ত আৰম্ভ যথেষ্ট মহানগৰ আৰক্ষীৰ বাবে যথেষ্ট এই মুহূৰ্তত এটা কঠিন হ'ব গতিকে কিন্তু দেখা পোৱা গৈছে যে সেই পূৰ্বৰ যি দুগৰাকী কিশোৰী উদ্ধাৰ হৈছে তেনেধৰণে আচলতে এই মহানগৰ আৰক্ষীয়ে তদন্ত বা অভিযান আৰম্ভ কৰা বুলি ইতিমধ্যে আমি খবৰ পাইছোঁ গতিকে কিছু সময় যিহেতু লাগিব যে সেই কিশোৰীৰ বৰ্তমান অৱস্থান ক'ত আছে বা তেওঁলোক হয়তো কোনোবা ট্ৰেইনেৰে বা বিভিন্ন ধৰণৰ গাড়ীৰে হয়তো বহিৰাজ্যলৈ তেওঁলোকক লৈ যোৱা হ'ল নেকি যথেষ্ট প্ৰশ্ন এই মুহূৰ্তত আহি পৰিছে গতিকে কিছু সময় লাগিব তেওঁলোকৰ অৱস্থিতিৰ বিষয়ে জানিবলৈ বা তেওঁলোকৰ যিখিনি আপডেট আহিব লাগিব বা তেওঁলোক পৰৱৰ্তী সময়ত ক'লৈ গৈছিল সেই বান্ধৱীগৰাকীলৈ ঘৰলৈ গৈছিল নে নাই নে আন কাৰোবাক লগ ধৰিব গৈছিল সেই সকলোখিনি কথা যেতিয়া আৰক্ষীৰ হাতত আহি পৰিব তেতিয়া স্পষ্ট হ'ব যে এই তিনিগৰাকী কিশোৰী প্ৰকৃততে ক'ত আছে ধন্যবাদ জনাইছোঁ বীৰিণচি লগতে অজয় আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ মুঠতে গুৱাহাটীত বা অসমৰ বিভিন্ন প্ৰান্তত ছাত্ৰী সন্ধানহীনৰ ঘটনা এতিয়া সঘনাই বৃদ্ধি পাবলৈ ধৰিছে সঘনাই হ'বলৈ ধৰিছে এনেধৰণৰ ঘটনা যি ঘটনাই চিন্তিত কৰিছে সকলোকে কিন্তু অভিভাৱকসকলৰ বাবেও ই এটা শিক্ষা হয় কাৰণ এই ঘটনাৰ ক্ষেত্ৰত আজি যিটো ঘটনা পোহৰলৈ আহিছে সেই ঘটনাত অভিভাৱকৰো ক'ৰবাত ভুল ত্ৰুটি সন্মুখলৈ আহিছে কাৰণ তেওঁলোকে গমেই নাপায় তেওঁলোকৰ সন্তান কাৰ ঘৰত গৈছিল অথবা তেওঁলোকে আৰক্ষীৰ কাকচাপতেও কিছু পলম কৰিছে মাজত এটা দিন তেওঁলোকে এৰি দিছে আৰক্ষীক জনোৱাই নাছিল এতিয়া আৰক্ষীয়ে নিজৰ চোৰ্চ প্ৰয়োগ কৰি নিজৰ কি কৌশল প্ৰয়োগ কৰি এই ছাত্ৰীকেইগৰাকীক উদ্ধাৰ কৰি আনে সি হ'ব এটা অতি ডাঙৰ আৰক্ষীৰ বাবে প্ৰত্যাহ্বান আৰু তাতেই আৰক্ষীৰ বিশেষ তেওঁলোকৰ পাৰদৰ্শিতা সন্মুখলৈ আহিব মৰিয়নিৰ পৰা দুগৰাকী মেট্ৰিক পৰীক্ষাৰ্থী নিৰুদ্দিষ্ট হোৱা ঘটনাই তোলপাৰ লগাই আছে সমগ্ৰ ৰাজ্যত থানাত বহি নিৰুদ্দিষ্টৰ মোবাইল ট্ৰেক কৰোঁতেই ব্যস্ত হৈ আছে আৰক্ষী তাৰ বাহিৰে তেওঁলোকে বিশেষ একো কাম কৰিব পৰা নাই বিপৰীতে বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছত বাৰে বাৰে ফোন কৰি বিভ্ৰান্তিকৰ ভাষ্যৰে দুই নিৰুদ্দিষ্টই বিপথে পৰিচালিত কৰিছে পৰিয়ালক এনে অৱস্থাত অসহায় হৈ পৰিছে মৰিয়নিৰ ভুক্তভোগী পৰিয়াল দুটা 8 দিনে সন্ধান নাই মৰিয়নিৰ দুই নিৰুদ্দিষ্ট ছাত্ৰীৰ আৰক্ষীৰ তদন্তৰ উংঘাম নাই পৰিয়াল অসহায় 12 ফেব্ৰুৱাৰীতে নিখোজ হৈছিল মৰিয়নি দুগৰাকী মেট্ৰিক পৰীক্ষাৰ্থী সেইদিনা নিশা 8 বজাত মৰিয়নি আৰক্ষীৰ কাষ চাপিছিল দুয়োটা ভুক্তভোগী পৰিয়াল তদন্তৰ আৰম্ভণিতে বাজি মাত কৰি দিলে মৰিয়নি আৰক্ষীয়ে ভুক্তভোগী পৰিয়াল দুটাৰ এজাহাৰ পোৱা মাত্ৰকে মোবাইল নম্বৰ ট্ৰেক কৰি দুয়োগৰাকী ছাত্ৰী গুৱাহাটীৰ ৰাজগড় অঞ্চলত থকা বুলি নিশ্চিত কৰিলে আৰক্ষীয়ে পাছে ছাত্ৰী দুগৰাকীৰ অৱস্থিতি ধৰা পৰাৰ পাছত জ্যোতি পৰিল তদন্তত চানমাৰী আৰক্ষীৰ সৈতে যোগাযোগ কৰি ছাত্ৰী দুগৰাকীক উদ্ধাৰ কৰাৰ পৰিৱৰ্তে থানাতে হামিয়াই শেকতীয়াই বহি থাকিল মৰিয়নি আৰক্ষী আনকি আৰক্ষীয়ে পৰীক্ষাই নকৰিলে মৰিয়নি ৰেল ষ্টেচনৰ CCTV ফুটেজ মৰিয়নি আৰক্ষীৰ সোপাঢিলা তদন্তৰ বাবেই মোবাইলত ছাত্ৰী দুগৰাকীয়ে কোৱা কথাকে বিশ্বাস কৰিবলৈ বাধ্য হৈছে ভুক্তভোগী পৰিয়াল দুটাই মেট্ৰিক পৰীক্ষাৰ 3 দিন পূৰ্বে ঘৰৰ পৰা পলোৱা দুয়োগৰাকীয়ে বাৰে বাৰে সলনি কৰিছে ভাষ্য পৰীক্ষাত নবহি পলোৱাৰ সমস্ত দোষ জাপি দিব খুজিছে নৱম শ্ৰেণীত পঢ়ি থকা এগৰাকী ছাত্ৰীৰ ওপৰত আমি তাই ঘৰৰ চাবি ক'ত হয় গড্ৰেজৰ চাবি কি কৰে আমি নাজানো তো আমি পইচাখিনি কেনেকৈ পাম যদি তাই নিদিয়ে মানে আমি মই মানে তাই প্ৰীতিশা
গৈ আছে, তাৰপিছত আধা ৰাস্তাত কাপোৰখিনি লৈ ল'ম। তাই অৰুণাচলত কোনোবা বয়ফ্ৰেণ্ড নে কোনোবা আছে, তো তাৰ ওচৰলৈ যাম বুলি কৈছে। তহঁতি দুজনী গৈ থাকিলে বিপৰীতে 11 ফেব্ৰুৱাৰীত তিনিগৰাকীয়ে বন্ধুৰ সৈতে এটা হোমষ্টেৰ বন্ধ কোঠাত বেলেগে বেলেগে নিবিড় সময় কটোৱাৰ চাঞ্চল্যকৰ ভাষ্য দিলে নৱম শ্ৰেণীৰ ছাত্ৰীয়ে। হোমষ্টেত গোপন কক্ষত বন্ধুৰ সৈতে টাইম পাছ কৰাৰ কথা বাইকে গম পোৱাৰ পাছতে ধমক দিলে নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক। বাইকে সকলো কথা গম পাই যোৱা বুলি নৱম শ্ৰেণীৰ ছাত্ৰীৰ মুখে জানিব পাৰিলে দুয়োগৰাকী মেট্ৰিক পৰীক্ষাৰ্থী। নিশাটো কোনোমতে ঘৰতে কটাই সোমবাৰে পুৱাই দুয়োগৰাকী ছাত্ৰী উপস্থিত হ'ল নৱম শ্ৰেণীৰ ছাত্ৰীৰ ঘৰত। তাৰ পৰাই বেংগালুৰুত থকা বিকিৰ সৈতে যোগাযোগ কৰিলে দুই মেট্ৰিক পৰীক্ষাৰ্থীয়ে। আনকি নিৰুদ্দিষ্ট দুই ছাত্ৰীয়ে ঘৰৰ টেকেলি ভাঙি সাঁচতীয়া ধনৰ লগতে কানি কাপোৰো চুৰি কৰি নিয়া বুলি অভিযোগ আনিছে নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে। আমি কি মুখ দেখামগে মানুহৰ আগত, কি মুখ দেখামগে ন, সেইবোৰ বহুত প্ৰেছাৰ পালোঁ আমি। আমাৰ কোনো প্লেন নাছিলে এইবোৰ কৰাৰ। মামাক পইচা দিছে, তাৰপৰা কাপোৰ দাই আমাৰ বেগত পঠিয়াই দিছে, আমাক পইচাখিনিও দেখাব পাৰিম। সৰু দুটা আমাৰ চুৱেটাৰ আছিলে, সৰু দুটা চুৱেটাৰ, ইমান ডাঙৰ বেগটো নালাগে। তাই সেইটো জানিব লাগিব যে ইমানখিনি কাপোৰ লৈ গৈছোঁ। তাই হ'লেও সেইটো চাব লাগিব যে ইমানখিনি কাপোৰ ক'লৈ লৈ গৈছ, সেইটো আপোনালোকে নটিচ কৰক। মেট্ৰিক পৰীক্ষাৰ পাঁচদিন পূৰ্বে বন্ধুৰ সৈতে হোমষ্টেত টাইম পাছ কৰি পাঁচদিনা বেংগালুৰুলৈ দুই ছাত্ৰীয়ে পলায়ন কৰা ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্যক। পাছে ইমানৰ পাছতো বেংগালুৰুলৈ গৈ ছাত্ৰী দুগৰাকীক উদ্ধাৰ কৰাৰ কোনো ব্যৱস্থা লোৱা নাই মৰিয়নি আৰক্ষীয়ে। প্ৰশ্ন হয়, থানাতে বহি মৰিয়নি আৰক্ষীয়ে নিৰুদ্দিষ্টৰ মোবাইল ট্ৰেক কৰি থাকিব নে হাতে কামে নামিব উদ্ধাৰ অভিযানত? নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। সুপাৰ প্ৰাইম 18ত বহু খবৰ আছে, জনাই থাকিম বিৰতিৰ পাছত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। ইউ কেন ইগনোৰ দিছ।